অন্তৰংগ আলাপ। এই অন্তৰংগ আলাপটো হ'ব কাৰ লগত? এগৰাকী মহিলা, যিগৰাকী মহিলা অতি সাধাৰণ, অতি সাধাৰণ একদম হেৰি সূক্ষ্ম এটা সাধাৰণ অৱস্থাৰ পৰা আহি আজি কি হ'ব ক্ষেত্ৰত তেওঁ কেনেকুৱা অৱস্থাত ভৰি দিছেহি, সেইগৰাকী হৈছে ডক্টৰ মন্দিৰা বৰুৱা। আৰু তেওঁৰ এই গোটেই কথাখিনি তেখেতৰ মুখেৰেই শুনিব, আমি তেখেতক মাত্ৰ সুধি যাম। তেখেত ডক্টৰ মন্দিৰা বৰুৱা মানে এতিয়া এনেকুৱা হৈছে, ডক্টৰ মন্দিৰা বৰুৱা হৈছে এটা নিজে অনুষ্ঠান এটা। এইগৰাকী মহিলা বিষয়টো ক'বলৈ গ'লে বহুতেই হয়, তথাপিও মই একদম সংক্ষেপতে তেখেতৰ অকণমান আপোনালোকক জনাই থওঁ। তেখেতে অসম চৰকাৰৰ পৰা বৰ্তমান বিজেপি চৰকাৰৰ পৰা দুটা পালে, এটা যুঁজাৰু মহিলা হিচাপে বঁটা পাইছে, এটা অমৃত অটল বঁটা পাইছে। আৰু কংগ্ৰেছ চৰকাৰৰ পৰা তেখেতে এবাৰ 2007 চনত বশিষ্ঠ ওচৰত প্ৰায় 3 বিঘামান মাটিত পাৰ্থেনিয়ন কাটাৰ কাৰণে তেখেতক অসম চৰকাৰে মাননীয় তৰুণ গগৈদেৱে মাতি নি পেলাই তেখেতক বঁটা দিছিলে। তাৰোপৰি তেখেতে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বঁটা বহুতো লাভ কৰিছে, ডক্টৰ আম্বেদকাৰ বঁটা পাইছে, ইণ্টাৰনেশ্যনেল পিচ ইউনিভাৰ্চিটিয়ে তেখেতক ডক্টৰেট ডিগ্ৰী দিছে। ইয়াৰ বাহিৰেও এই মহিলাগৰাকীয়ে বহুতো নিবনুৱা যুৱক যুৱতীক কৰ্মসংস্থাপন দিছে। তেখেতে 832টা আত্মসহায়ক গোট গঠন কৰি বহু ল'ৰা ছোৱালীক সংস্থাপন দিলে। পিৰামিড ট্ৰেভেলছৰ দ্বাৰা তেখেতৰ জন্ম পিৰামিড ট্ৰেভেলছ আৰু মন্দিৰা চলিউশ্যনৰ দ্বাৰা বহুত ছোৱালীক তেখেতে নাৰ্ছৰ প্ৰশিক্ষণ দি পেলাই এতিয়াও আত্মসংস্থাপন দিছে। বহুত ল'ৰাক তেখেতে গাড়ী চলোৱা শিকাই প্ৰশিক্ষণ দিয়াই পেলাই পিৰামিড ট্ৰেভেলছ গঠন কৰিছে। ইয়াত এছিয়ান ৱমেন্স বক্সিং চেম্পিয়নশ্বিপত তেখেতে নিজে 175খন গাড়ী ভাড়া দি সেইখিনি সময়ত যেতিয়া তাৰ চালকসকলে সেই মানুহক কেনেকুৱা ব্যৱহাৰ কৰিছিলে বা কেনেকুৱা কি সোধা হৈছিলে, তেতিয়া ইমান সুন্দৰ বক্তব্য দাঙি ধৰিছিল যে তাৰ কাৰণে অসম চৰকাৰে তেখেতক নি বঁটা প্ৰদান কৰিছে। ইয়াৰ বাহিৰেও তেখেতে আমাৰ লোক সংস্কৃতিৰ ওপৰত ইমান বেছি স্পৃহা আছে, যাৰ কাৰণে তেওঁ বিয়ানাম, আইনাম, দিহানাম একোৱেই বাকী ৰখা নাই। এবাৰ দিহানামত তেখেতে তিয়কৰ কলিয়াপানীত প্ৰায় 3 লাখ ভক্তৰ আগত, কেইবাজনো সত্ৰাধিকাৰৰ আগত দিহানাম পৰিৱেশন কৰি তেখেতে অসমৰ সৰ্বশ্ৰেষ্ঠ নামতি সন্মান লাভ কৰিছিলে। তেখেতে মোক কৈছিলে যে জ্যেষ্ঠ লোকসকলক মোৰ খুব ভাল লাগে আৰু মোৰ খুব সন্মান কৰিব মন যায়। সেয়ে আজি অনুষ্ঠানটোত তেখেতক মই বহুতখিনি অনুপ্ৰেৰণা দিছিলোঁ যে আমাৰ খুব ভাল লাগিব, আপুনি আহক। কিন্তু আপোনালোকে জানে তেখেতে পীতাম্বৰ দেৱগোস্বামীৰ জন্মদিনত এবাৰ 100 বছৰৰ প্ৰায় 6জন মানুহ আৰু বাকী 80 আৰু 90 বছৰৰ তেনেকুৱা প্ৰায় 100জন মানুহক অকলেই সম্বৰ্ধনা জনাইছিলে। অসমৰ সত্ৰ আৰু সত্ৰাধিকাৰ, সত্ৰৰ কৰ্মী সকলোৰে প্ৰতি তেখেতৰ খুব শ্ৰদ্ধা আছে আৰু তেখেতে প্ৰায় প্ৰতি বছৰেই মানে প্ৰতিখন সত্ৰত তেখেতে যায়। আমি এতিয়া তেখেতৰ মুখৰ পৰাই বহুতখিনি কথা শুনিম। এতিয়া আপোনালোকে আপোনালোকৰ মনত উদয় হোৱা প্ৰশ্ন উত্থাপন কৰিব, তেখেতক সুধিব। তাৰোপৰি তেখেতৰ ওপৰত এতিয়া এখন তথ্যচিত্ৰ প্ৰস্তুত হৈ আছে, হয়তো এপ্ৰিল মাহৰ 4 তাৰিখে তথ্যচিত্ৰখন তেখেতৰ জন্মদিনত এখন মুকলি কৰা হ'ব। আৰু এখন দীপজ্যোতি শইকীয়াই কৰিছে আৰু এখন তেখেতৰ ওপৰত উপন্যাসো বৰ্তমান হৈ আছে, এখনো হয়তো এপ্ৰিল মাহতে তেখেতৰ প্ৰকাশ হ'ব। তেখেতে এতিয়ালৈকে 7খন কিতাপ লিখিছে, 7খন কিতাপৰ ভিতৰত তেখেতৰ অসমীয়া বিবাহ পদ্ধতি যিখন তেখেতে লিখিছিলে অসমীয়াত, ইমানেই সুন্দৰ হৈছিলে কিতাপখন, আমেৰিকাত আমাৰ যিখিনি অসমীয়া মানুহ আছিলে তেখেতসকলে অনুৰোধ কৰিলে যে আপুনি যে অসমীয়াত লিখিছে অসমৰ মানুহে পঢ়িব পাৰিব, গতিকে আমাৰ
বাকী বাহিৰৰ মানুহে পঢ়িব পৰাকৈ আপুনি এখন ইংলিছত লিখক, তেতিয়া তেখেতে সেইখন যোৱা বছৰ ইংলিছত লিখি সেইখন গ্ৰন্থ উন্মোচন হৈছে। তাৰোপৰি আমি তেখেতে বিহু 875 গৰাকী নাচনী আৰু 200 ঢুলীয়ালৈ বিহু ইণ্ডিয়ান মানে বুক অফ ৰেকৰ্ডছ গঢ়িবলৈ তেখেত সক্ষম হৈছিলে। গতিকে আমি বাকীখিনি কথা আৰু বহুতো আছে তেখেতক কৈ শেষ কৰিব নোৱাৰি, যিখিনি কথা আমি এতিয়া তেখেতক আমি আপোনালোকেও সুধিব, আপোনালোকৰ মনত যি প্ৰশ্ন উদয় হৈছে তেখেতক সুধিলে তেখেতে কৈ যাব, আমি তাৰপৰা বহুতখিনি এই প্ৰশ্নৰ উত্তৰ পাম আৰু কি অৱস্থাৰ পৰা তেখেতে এই অৱস্থাটো পালেহি। আপোনালোকে সেইখিনি আপোনালোকে সুধিব, আমি সকলোৱে সহযোগ কৰিম। গতিকে মই প্ৰথমেই মাননীয় ডক্টৰ মন্দিৰা বৰুৱাক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবৰ কাৰণে আজি গ্ৰন্থ যি আমাৰ লেখক তিলোত্তমা মহন্ত গোস্বামীক অনুৰোধ কৰিছোঁ, তেখেতে এখন ফুলাম গামোচাৰে যাতে সম্বৰ্ধনা জনায় আৰু এটা ফুলৰ থোপা দিয়ে। এতিয়া আমি আমাৰ অডিয়েঞ্চৰ পৰা অকণমান আশা কৰিছোঁ কোনোবাই প্ৰশ্ন তেখেতক সুধিব পাৰে।